দুখীয়া মানুহ যেনেকৈ থাকোঁ সেনেকৈ থাকোঁ, যেনেকৈ থাকোঁ সেইবিলাক। গাইজ, এয়া ভক লাল চাহ পিনে আছে, ভক ওলাবনে নাই, ওলাবিনে নাই, ৰ'দ ইমান ঠাণ্ডা মানে। হেই ফ্ৰেণ্ডছ, কি খবৰ আপোনালোকৰ? খবৰ নিশ্চয় ভাল, আৰু মোৰ খবৰ ভাল একদম জুই। আৰু এতিয়া মই উঠিছোঁ, এতিয়া বেছে ৰাতিপুৱা 8:30 হৈছে এতিয়া, আৰু মই আটাতে উঠিলোঁ, অলপ দেৰি হ'ল, মোক চুপ ধুলোঁ, আৰু এক্সামৰ কাৰণে ভিডিঅ' দিব পৰা নাই। আজি ভাবিছোঁ ভিডিঅ'টো আৰম্ভ কৰোঁ, গলছত একদম বেয়া হৈ আছে, তো এক্সাম বুলি ক'লে ভিডিঅ' যে বনাব মন নাযায়, কিবা গাটো এনেই এনেই ভয় লাগি থাকে। চ' আজি বোলো ৰুমটো চাফা কৰিব লাগিব, এক্সামৰ বাহানা লগাই মানে মই ৰুমেই চাফা কৰা নাছিলোঁ ভালকৈ, আৰু এনে যিখিনি কৰিব লাগে সেইখিনি কৰি থৈ গুচি যাওঁ, তো আজি টেবুল চেবুল চব চাফা কৰিব লাগিব, তো এইবিলাক কৰোঁ, তো আপোনালোকে চাই যাওক ভিডিঅ'টো একদম আগলৈকে। এতিয়া মই জলদি জলদি গৈ ৰুমটো চাফা কৰোঁ, চাই থাকক। আজি খুলি দিওঁ ধুনীয়া, আৰু বিছনাৰ ওপৰত মানে এনেকৈ উঠি যায়, খিৰিকী আছে, খিৰিকীখন খুলিব লাগে, আপোনালোকে যদি চাব বিচাৰে মোৰ ৰুমটো বৰ্তমানৰ অৱস্থা, লাজে লাগে দেখুৱাম। এই মোৰ বিছনা হৈ আছে, এনেকুৱা এইবিলাক চাফা কৰিব লাগিব, প্লাছ কাপোৰ আছে তাত পৰি, টেবুলখন চাওক, দুখীয়া মানুহ গাইজ, টেবুল এনেকৈ পৰি আছে, আৰু এইটো খুব ইম্পৰ্টেণ্ট, মই এইটো মোৰ লগতে থাকে, তাৰপাছত সেয়া এইবিলাক সেইবিলাক এইবিলাক এনেকৈ পৰি আছে, হোম থিয়েটাৰ সেইপিনে পৰি আছে, তাৰপাছত মই এখন চেয়াৰতে বহোঁ, আৰু বেগ চেগ এইবিলাক চব ধুনীয়াকৈ চাফ কৰিব লাগিব, ৰুমটো ৰিং লাইট তাত তেনেকৈ পৰি আছে, এইবিলাক সেইবিলাক চব ধুনীয়াকৈ আজি চাফা কৰি ল'ম, চাফা কৰি দিম এইবিলাক চব, এইবিলাক বহুত আলিমুলি হৈ আছে, এইবিলাকো চাফা কৰিব লাগিব, তো মই এইখিনি জলদি জলদি কৰি লওঁ, তো আপোনালোকে চাই যাওক একদম এণ্ডলৈকে পোহৰ আহিছে নে নাই নাজানো, একদম বোকাইজ মোৰ এইটো বহুত ভাল লাগে, মোৰ মানে খিৰিকীখনৰ ওচৰতে মোৰ বিছনাখন, এইটো মানে মজা লাগে আৰু। তো গাঁৱলীয়া পৰিৱেশ অকণমান আপোনালোকেও আজি চাওক মোৰ লগত, মই ডেইলি ব্লগ কেনেকৈ কেনেকৈ কি কৰোঁ, তো চাই যাওক। গাইজ, এয়া ভক লাল চাহ এনে আছে, ভকা পিঠা মানে আমি যিহেতু গাঁৱলীয়া মানুহ, তো ভকা পিঠা মেইন, তো এয়া চাহ ভকা পিঠা, এয়া কিন্তু মই এতিয়া আইতাক দিব যাম, ভাল হৈ আছে গাইজ। এয়া মোৰ বিছনাখন ধুনীয়াকৈ পাৰি দিলোঁ, বিছনাখন পাৰি দিলোঁ, টেবুল মানে এয়া যিখিনি ফাৰ্ষ্ট চেম মানে বৰ্তমানৰ কিতাপ এইখিনিয়ে আছে, তো এইখিনি ধুনীয়াকৈ চাফা কৰি দিলোঁ, আৰু সেয়া সেইবিলাক ধুনীয়াকৈ, ৰুমটোত বৰ বেছি বস্তু নাই কিন্তু যিখিনি আছে সেইখিনিয়ে বহুত বেছি ধুনীয়াকৈ ৰাখোঁ। মই এতিয়া ক'ৰবাত যাব ওলাইছোঁ, আৰু আপোনালোকে মোৰ ৰুমটো দেখি যাতে নেগেটিভলি কমেণ্ট নকৰে, কাৰণ আমি চিম্পল মানুহ, মধ্যবিত্ত মানুহ, আৰু দুখীয়া মানুহ যেনেকৈ থাকোঁ সেনেকৈ থাকোঁ, যেনেকৈ থাকোঁ সেইবিলাক গোটেই আপোনালোকক দেখুৱাই থাকোঁ, আৰু মোৰ ৰুমটো চিম্পল, বেছি বস্তু নাই, কিন্তু যিখিনি বস্তু আছে সেইখিনি বস্তু মই বহুত বেছি মৰমত ৰাখোঁ, তো আপোনালোকে একে নেগেটিভলি কমেণ্ট নকৰিব আৰু, তো চাই যাওক ভিডিঅ'টো আগলে, মই পটককৈ ক'ৰবাৰ পৰা আহোঁ, মোৰ যানখন মানে মই মিনতিখন ওলাই লৈছোঁ, যাব লাগে, তো ব'লক গৈ থাকোঁ। পিনে ভাত খোৱাৰ সময় হৈছে, আৰু আমাৰ ঘৰত মানে জুইতে এনেকৈ ধুনীয়াকৈ সেকি থৈ দিয়ে মাছ, মানে শুকাই থৈ দিয়ে মাছটো, তাৰপিছত এইটো ধুনীয়াকৈ টাৱা এখন গৰম কৰি লওঁ, টাৱাত ধুনীয়াকৈ তাত তেল দিব লাগে, খাই বহুত বেছি জুতি লাগে, আপোনালোকে খাই চাবচোন, তেলটো আপোনালোকে কমকৈও দিব পাৰে, মোৰ অকণমান বেছিয়ে হৈ গ'ল, ইয়াতকৈও কমকৈ দিব পাৰে, একদম শুকানকৈ অলপ অলপমান গৰম কৰি খাব লাগে, তাত মানে ধুনীয়াকৈ ভাজি থোৱাৰ নিচিনাই হৈ যায়, যেতিয়া শুকাব দিওঁ তাত হালধি গুড়ি অকণমান অকণমান তাত নিমখ এনেকৈ দিয়াই হয়, তো বহুত বেছি টেষ্টি লাগে, এনেকৈ অলপমান অলপমান গৰম গৰম কৰিব লাগে মানে তেলত দি পিনে, তো এনেকৈ খাই চাবচোন, বহুত বেছি টেষ্টি লাগে মানে খাই। এতিয়া আবেলিৰ সময়, আৰু আবেলিৰ সময়খিনি মই ইহঁতিৰ লগত পাৰ কৰোঁ, মানে ইহঁতক অকণমান পঢ়াই দিওঁ, তো আবেলিৰ সময়টো মোৰ বাবে খুব ধুনীয়া, চ' চাই থাকক ভিডিঅ'টো আগলৈ। তাৰপিছত মোৰ খাবলৈ মন গ'ল কিবা এটা স্পাইচি, আৰু মই লগ লগ মেগীটো এনেকৈ বইল কৰাই দিলোঁ, আৰু মেগীটো মই আজি বনাম অলপমান বেলেগ ষ্টাইলত, তো আপোনালোকে চাই যাওক, মেগীখিনি ধুনীয়াকৈ বইল হ'ব দিলোঁ, তাৰপিছত এটা প্লেটত মই উলিয়াই ল'ম, এয়া প্লেটত উলিয়াই লৈ অকণমান মই তেল এনেকৈ গৰম কৰিছোঁ এটা চামুচত লৈ পিনি, ডাঙৰ চাইজৰ চামুচত লৈ পিনে, আৰু এইখিনি মই পুৰা ধুনীয়াকৈ অলপ অলপ উতল আহিবলৈ দিম, তাৰপিছত কি কৰোঁ চাই থাকক, অকণমান বেলেগ ষ্টাইলত, তাৰপিছত মই তেলখিনিতে দি দিলোঁ মছলা, মছলাখিনি ভালকৈ নাহিল মানে মোৰ ভণ্টি কেমেৰাটো ল'ব দিছিলোঁ, আৰু মোৰ মছলাখিনি অলপ অলপ জ্বলি গ'ল,
সো উপায় নাই গাইজ, বহুত গরম হয়ে গেছিল। তো এই মশলাখিনি মই তাত উপর ঢালি দিল, তারপর গোটেই মশলাখিনি মই ঢালি দিল বেলেগ মশলা, কেচাপ অকণমান দিয়ে দিল, আর মই দি দিলো ইয়াতে রেড চিলি পাউডার, রেড চিলি পাউডারখিনি দিল, আর আকো অলপমান মই তেল ইয়াতে গরম করে পিনে দি দিছো, আর এটা গোটেইখিনি করেছো মিক্স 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 করবো লাগবে। তো মিক্স করে ললো, তারপর ফাইনালি এয়া মোর ম্যাগি হয়ে গেল রেডি, স্পাইসি একদম খাব লাগে জলদি জলদি। সো গাইজ, মই এতিয়া গা ধুই আহিলো, আজি নেক্সট ডে ভালকে পঢ়িলো, আজি নেক্সট ডে, আৰু মই মানে গা পা ধুই আহিলো এতিয়া, আৰু আজি কিবা কিবি যে ডেবিলাক যে চলি আছে, প্ৰপ'জ ডে, ৰোজ ডে, কিবা কিবি, সেই ডেটো মানে এইবিলাক ডেবিলাক যে প্ৰেমৰ দিৱস যে, এয়া কি ভগৱানে উলিয়াইছিল নে মানে মানুহে উলিয়াইছিল নে কি, মানে এইটো মানে মোৰ খুব জানিব মন যায়, আপোনালোকে কমেণ্ট কৰি জনাবচোন। আৰু আজি বোলে প্ৰমিছ ডে, গতিকে মই কিতাপকেইখনক ৰাতিপুৱাই পাই ভাবিলোঁ এবাৰ প্ৰমিছ কৰোঁ বুলি যে মই ভালকৈ পঢ়িম, বাট নাই, নহ'ব মোৰ দ্বাৰা, মানে ইমান পৰীক্ষাৰ আগতে যি পঢ়া যায় তেনেকুৱা। আৰু মই ভাবোঁ যে নিজৰ প্ৰয়াসীকে মানে প্ৰেয়সীকে যে ইমান প্ৰমিছ কৰি থাকিব লাগিব, কিবা কৰি থাকিব লাগিব কথা নাই, মা পাপাকো প্ৰমিছ কৰিব পাৰে, কাৰণ মা দেউতাৰ বাহিৰে চাগে এই পৃথিৱীত ভালপোৱা, আমাক ভালপোৱা বা মোক ভালপোৱা মানে খুব কম, গতিকে তেনেকুৱাই আৰু। এতিয়া মই মূৰ চুৰ ধুই আহিলে এতিয়া মই চিৰাম এটা লগাম, এইটো এইটো চিৰাম চবে জানেই, কম দামী চিৰামটোকে লগাই লওঁ অলপ, চিৰাম লগালে মানে আৰু চুলিখিনি আৰু বৰ্তমান আমাৰ প্ৰব্লেম নাই, আৰু প্ৰব্লেম নহয়। বাকী আপোনালোকে কি হেৰি চিৰাম ইউজ কৰে কমেণ্ট কৰিব, চিৰামখিনি লগাই ল'লে মোৰ খুব ভাল লাগে, মানে চুলি গোন্ধ এটা ওলাই থাকে যে, সেইকাৰণে ভাল লাগে। আৰু চিৰাম আপোনালোকে কোনোদিনে চিৰাম এইখিনিত নলগাব, এই তলৰ এইখিনিত লগাব, আপোনালোকে চাৰ্চ কৰি চাব পাৰে, বহুত সেইখিনি জেগাতে লগাব লাগে। চ' মই মূৰ চুৰ ধু, আৰু মাহঁত আজি কোনো নাই, মানে মাহঁতে গৈছে হেৰিলে, বিয়া আছে আমাৰ, তো বিয়াত গৈছে আৰু ময়ো যাম বিয়াত, গতিকে গা পা ধুই লৈছোঁ, অকণ পিছত ওলাম, ওলাই মেলি আপোনালোকক লগ পাই আছোঁ। তালৈ একদম ৰেডি হৈ গ'লোঁ যাবৰ কাৰণে, কেনে লাগিছে কমেণ্ট কৰি জনাব, আৰু অকণমান ৰখিব লাগিব আগত, মোৰ গাড়ীখনে লৈ যাম, মানে স্কুটিখন, দুয়ো বাইদেউ আৰু মই যাম, আৰু মাহঁত গ'লে অলৰেডি, তো যাব লাগে। বিয়া খাবৰ কাৰণে এতিয়া এটা গিফ্ট ল'ম বুলি এনেকৈ দোকান এখনত আহিলোঁ, আৰু আপোনালোকক মই বিয়া ঘৰত যাই অকণমান বিয়াৰ দৃশ্য দেখুৱাই দিম, আৰু এইপিনে অকণমান সময় খাই থকা সময়খিনিত কৰিছিলোঁ ভিডিঅ', আৰু এইপিনে মানুহ প্ৰায় নাছিলে তেতিয়া মই ভিডিঅ' এটা বনালোঁ, আৰু চাই থাকক আগলৈ বিলৈ। ফ্ৰেণ্ডছ, বিয়াৰ পৰা আহি পালোঁ, আৰু এটা শ্বৰ্ট ব্লগ দিলোঁ আপোনালোকৰ ওচৰলৈ, ভিডিঅ'টো চাই আপোনালোকে কেনেকুৱা পালে, যদি ভিডিঅ'টো চাই ভাল পালে তেতিয়া প্লিজ লাইক কমেণ্ট কৰি দিব, আৰু কাষত থকা বেলেগ এপটো দবাবলৈ নাপাহৰিব, তেতিয়া আপোনালোকে মই ভিডিঅ' দিয়াৰ লগে লগে ন'টিফিকেশ্যনবোৰ পাই যাব, আৰু একেবাৰে লাইট লাইট নাই মানে গৈছে। তো আজিলৈ বাই বাই, পুনৰ অন্য এটি ভিডিঅ'ত সকলোকে লগ পাম।